মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি মই তোমালোকক দশম শ্ৰেণী গণিতৰ চতুৰ্থ অধ্যায় যিটো দ্বিঘাত সমীকৰণ দ্বিঘাত সমীকৰণৰ 4.2 তিনি নম্বৰ প্ৰশ্নটো বুজাই দিবলৈ আগবাঢ়ি আহিছো। তোমালোকে তিনি নম্বৰ প্ৰশ্নটো এনেকে ধৰণে আছে, চোৱাচোন। তোমালোকে দুটা সংখ্যা উলিওৱা বুলি কৈছে, কেইটা সংখ্যা উলিয়াব কৈছে, দুটা সংখ্যা উলিয়াবলৈ কৈছে, যাৰ সমষ্টি, যাৰ সমষ্টি মানে সেই সংখ্যা দুটাৰ সমষ্টি। সমষ্টি মানে তোমালোকে জানা যে যোগফল 27 আৰু গুণফল, গুণফল মানে কি বাৰু, পূৰণফল 182। ঠিক আছে, এতিয়া তোমালোকক কি কৰিবলৈ কৈছে, সংখ্যা দুটা উলিয়াবলৈ কৈছে। একেবাৰে উজু প্ৰশ্ন, ভাল মানে চাই যাবা, মই তোমালোকক বুজাই দিম। ঠিক আছে, সমাধানটো কেনেকে কৰে এইটো মই বুজাই দিবৰ কাৰণে এই ভিডিঅটো তোমালোকৰ বাবে প্ৰস্তুত কৰিছো। তোমাৰ এইটোতো সকলোৱে মোৰ অনুমান কৰিছো, সকলোৱে নিশ্চয় জানা, তথাপিতো ইয়াতো সৰু সুৰা কিছুমান কথা জানিবলগীয়া সোমাই আছে, কথাখিনি মই বিশ্লেষণ কৰি দিবৰ বাবে তোমালোকক এইভাৱে ভিডিঅটো প্ৰস্তুত কৰি তুলিছো। ঠিক আছে, চোৱাচোন, তোমালোকে দুটা সংখ্যা উলিওৱা বুলি কৈছে, সংখ্যা দুটা উলিয়াব লাগে যাৰ সমষ্টি, সমষ্টি মানে যোগফল। দুটা সংখ্যা আছে, এই দুটা সংখ্যা ধৰিবা, এই দুটা সংখ্যা, সংখ্যা সমষ্টি মানে যোগফল, যোগফলটো কিমান বুলি কৈছে, 27, আৰু গুণফল এইটো আৰু এইটো, এইটো আৰু এইটো, পূৰণফলটো কিমান বুলি কৈছে, 182। তেনেহলে এইটো আৰু এইটো বা এইটো বা এইটো কি উলিয়াবলৈ দিছে ফলক। ঠিক আছে, আমি ধৰি লম, ভালকে এইটো চাই যাবা দেই। ধৰা হল, এটা কথা জানিব লাগিব যে সমষ্টি দিয়া থাকিলে মানে এটা সংখ্যা যদি এক্স হয় আনটো সংখ্যা কি, এই সৰু কথাটো মই বুজাই দিবৰ কাৰণে মই তোমালোকক চেষ্টা কৰিছো। চোৱাচোন, তোমালোকে ধৰা হল এটা সংখ্যা এক্স, ধৰা হল এটা সংখ্যা এক্স, ধৰা হল এটা সংখ্যা কিমান ধৰি ললো, এক্স, এতেকে আনটো সংখ্যা হব, এতেকে আনটো সংখ্যা, আনটো সংখ্যা কিমান হব কোৱাচোন তোমালোকে, আনটো সংখ্যা কিমান হব, দুটা সংখ্যা উলিয়াবলৈ কৈছে যাৰ সমষ্টি 27 বুলি কৈছে, মানে দুইটা লগ লাগি 27 হৈ আছে, দুইটা যোগ হৈ পিনি 27 হৈ আছে। যদি এটা সংখ্যা এক্স, এটা যদি এটা সংখ্যা যদি এক্স লৈ লয়, আনটো সংখ্যা লৈ থাকিব, টোটেল আছিলে 27, সংখ্যাটো 27 আছিলে, 27টা প্ৰথমটোৱে এক্স লৈ ললে, দ্বিতীয়টোৱে থাকে এইটো, আনটো সংখ্যা হব 27 - এক্স। এই কথাটো মই বুজাই দিব বিচাৰিছো, চোৱা, ধৰা হল এটা সংখ্যা এক্স, ইয়াত দুইটা লগ লাগি 27 আছে, যদি এটাই যদি এক্স সংখ্যা লৈ লয় তেতিয়া আনটো লৈ কি থাকিব, 27টা এক্স গুচি যোৱাৰ পাছত ব্ৰেকেটৰ ভিতৰত যিখিনি সোমাই থাকিব সেইটো হৈছে আনটো সংখ্যা। ঠিক আছে, প্ৰশ্ন মতে এইটো কৈছে, চোৱাচোন, প্ৰশ্ন মতে আমি পাই গলো যে আৰু গুণফল 182 বুলি কৈছে, আমি পাই গলো কি, এটা সংখ্যা পাই গলো এক্স আৰু আনটো সংখ্যা পাই গলো 27 - এক্স। প্ৰশ্ন মতে কৈছে গুণফল, গুণফল মানে পূৰণফল, এই সংখ্যা দুটা আমি যদি পূৰণ কৰো তেনেহলে কিমান পাম বুলি কৈছে, 182। এতিয়া চোৱা তোমালোকে, এইটো এক্সে 27 পূৰণ কৰিলে 27 এক্স হব, প্লাছ মাইনাছ মাইনাছ এক্সে এক্সে এক্স স্কোৱাৰ হৈ যাব, আৰু এইটো যদি লৈ যাওঁ তেতিয়া -182 = 0 হৈ যাব। এতিয়া আমি এই চলক কেইটা অৰ্ধকমত সজাম, মানে ডাঙৰ পৰা সৰুলৈ সজাম। এতিয়া এইটো -X² এইটো -X² +27 - -182 = 0। আমি এতিয়া এই এক্স স্কোৱাৰ লগত মাইনাছ থকাৰ কাৰণে সকলোকে গোটেই পদবিলাকক আমি কি কৰিলো, বাওঁপক্ষ সোঁপক্ষ দুই পক্ষকে কি কৰিলো, মাইনাছে পূৰণ কৰিলো, মাইনাছে মাইনাছ এইটো প্লাছ হৈ যাব, এইটোক যদি মাইনাছে পূৰণ কৰিলো প্লাছ মাইনাছ মাইনাছ হৈ যাব, আৰু যোগ বা বিয়োগ কৰিলে মানে কিমান হব লাগিব, 27 হব লাগিব। চোৱা, ইয়াত একেটা আছে, 1 আৰু 182 পূৰণ কৰিলো, 1 আৰু 182 পূৰণ কৰিলে 182 হব, 182 দুটা উৎপাদক উলিয়াব, এইটো এটা উৎপাদক আৰু এইটো এটা উৎপাদক, উৎপাদকেইটা পূৰণ কৰিলে মানে 182 হব লাগিব, আৰু যোগ বা বিয়োগ কৰিলে মানে কি হব লাগিব, এই মাজৰ সংখ্যাটো 27 হব লাগিব, কিমান হব লাগিব, 27, এইটো 27 হব লাগিব। এতিয়া আমি উৎপাদক বিশ্লেষণ কৰি চাওঁ, আহাচোন, দুই মৌলিক সংখ্যাবিলাকে কৰি চাওঁ, প্ৰথম 2 = 9 যাব, 2 = 18, 2 = 13 গ'ল,
কথাখিনি সম্পূর্ণ স্পষ্টভাবে বুঝি পাবা ঠিক আছে ধন্যবাদ।